হাই দিছ ইজ জিকে ক্লাছ 9 আৰু মই আজি তোমালোকক অনুশীলনী R2ৰ পুনৰ আলোচনাৰ question number 13 to মই সলভ কৰি দিম ইয়াক দিয়া আছে যে এডাল তাৰেৰে 10 সেন্টিমিটাৰ বাহু বিশিষ্ট বৰ্গ এটি বনোৱা হ'ল আৰু যদি তাৰডালেৰে এটা আয়ত বনোৱা হয় যাৰ দিক 12 সেন্টিমিটাৰ তেন্তে আয়তটোৰ প্ৰস্থ কিমান এটা আমাক তার দিয়া আছে আৰু হেতুৰ এটা বৰ্গ বনোৱা হৈছে আৰু যাৰ এটা বাহুৰ দৈৰ্ঘ্য হৈছে 10 সেন্টিমিটাৰ তেনেহলে বৰ্গ প্ৰত্যেকটো হ'ব কি 10 সেন্টিমিটাৰ হ'ব যেহেতু বৰ্গ 10 সেন্টিমিটাৰ গতিকে আৰু কি হৈছে আৰু হেতু তাৰেৰে এটা আয়ত বনোৱা হৈছে আৰু যাৰ দিক হৈছে কি 12 সেন্টিমিটাৰ গতিকে তেন্তে আয়তটোৰ প্ৰস্থটো কিমান হ'ব যে দিয়া আছে যে আমাৰ কি বৰ্গৰ বাহুৰ যোগ 10 সেন্টিমিটাৰ ঠিক বৰ্গৰ পৰিমাপ হ'ব বৰ্গৰ পৰিমাপ সূত্ৰ কি আছিল 4 * l মানে 4 * বাহু গতিকে 4 * 10 এটা বাহুৰ দিক যেহেতু 10 সেন্টিমিটার 4 * 10 মানে 40 সেন্টিমিটাৰটো হ'ব তারডালৰ দিক হ'ব 40 সেন্টিমিটাৰ এতিয়া আৰু হেতু তাৰেৰে এই আয়তটো বনোৱা হৈছে আৰু যাৰ দিক হৈছে 12 সেন্টিমিটাৰ প্ৰস্থটো উলিয়াব দিছে হেতু তাৰেৰে গতিকে আয়তৰ পৰিসীমা বৰ্গৰ পৰিসীমা কি সমান হ'ব যেহেতু সেই একেটা তার ব্যৱহাৰ কৰা হৈছে গতিকে বৰ্গৰ পৰিসীমা 40 সমান কি আয়তৰ পৰিসীমা সূত্ৰ কি 2 * দিকযোগ প্ৰস্থ 2 * দিকযোগ প্ৰস্থ হৈছে আয়তৰ পৰিসীমা সূত্ৰ গতিকে বৰ্গৰ পৰিসীমা 40 সমান 2 * l + b দিক l আৰু প্ৰস্থ b গতিকে 40 = 2 আৰু দিকটো দিয়া আছে কি l = আমাক 12 দিয়া আছে 12 বহাইছো আৰু প্লাস b প্ৰস্থটো আমি b বুলি লিখিছো এতিয়া 40 = 2 * 12 + b আৰু 20 মানে এই 2 এটো মাল্টিপ্লিকেশন হৈ আছে গটেখিনি লগত এটো সাইডত আহিলে হৰণ হ'ব মানে 40 / 2 আৰু এটো কাটিলে কি হ'ব 20 টাইমস গতিকে 20 আৰু এটো সাইডত কি থাকিব এইখিনি থাকিব 12 + b গতিকে 12 টো প্লাস আছে এটো সাইডত আহিলে মাইনাস হ'ব 20 - 12 + b হৈ গৈছে গতিকে b = কিমান হ'ল b = আমাক 20 ৰ পৰা 12 গলে কিমান থাকিব 8 থাকিব গতিকে আমাৰ যেটো আয়ত দিয়া আছিল আয়তটোৰ প্ৰস্থ হৈছে 8 সেন্টিমিটাৰ আমাৰ আয়তটোৰ প্ৰস্থ হ'ল এতিয়া আমাৰ কি আয়তটোৰ প্ৰস্থ উলিয়াব দিছে আৰু কি কৈছে যে তেন্তে আয়তটোৰ প্ৰস্থ কোনটো ক্ষেত্ৰৰ কালি অধিক বৰ্গৰ কালি অধিক নে আয়তৰ কালি অধিক বৰ্গৰ কালি সূত্ৰ কি আছিল l² আৰু আয়তৰ কালি আছিল কি l * b এতিয়া আমি চাম কোনটো যে আয়তৰ কালি l * b দিকপ্ৰণ প্ৰস্থ গতিকে দিকটো আছিল 12 আৰু প্ৰস্থটো আমাৰ 8 গতিকে 12 8 * 96 সেন্টিমিটাৰ স্কয়াৰ হেতু হৈছে আয়তৰ কালি আৰু বৰ্গৰ কালি l² মানে 10 * 10 আৰু = 100 সেন্টিমিটাৰ স্কয়াৰ তে কোনটোৰ কালি অধিক হ'ল 96 আৰু 100 সেন্টিমিটাৰ স্কয়াৰ এতিয়া কোনটো হ'ল 100 সেন্টিমিটাৰ স্কয়াৰটো ডাঙৰ গতিকে এই ক্ষেত্ৰত এতিকে বৰ্গ ক্ষেত্ৰৰ কালি অধিক হ'ব ইয়াৰ উত্তৰ সো তোমালোকে আশা কৰিছো বুজি পাইছা বুজি নাপালে মোক আৰু কন্টাক্ট কৰিব পাৰা মোৰ নাম্বাৰ আছে মোৰ ফোন নাম্বাৰ মই তোমালোকক দি দিছো ফোন নম্বৰটো নোট কৰি লবা WhatsApp নাম্বাৰ আৰু এটুক যিকোনো তোমালোকে ক্লাস 9 ৰ যিকোনো গণিত আৰু বিজ্ঞান ৰিলেটেড কোৱেশ্চন মোক সেন্ড কৰিব পাৰা 8724969385 so thanks for watching this video okay